আজি হেঁপাহৰ উৰুকা আৰু হেঁপাহৰ উৰুকা উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰভাৱে গুৱাহাটী মহানগৰীতো ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। বৰ্তমান আমি মঠঘৰীয়াৰ এক ব্যতিক্ৰমী দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত এগৰাকী ব্যক্তি সোমেন্দ্ৰনাথ ডেকা নামৰ ব্যক্তিগৰাকীয়ে নিজ ঘৰত এইদৰে যিসকল দুখীয়া লোক আছে তেওঁলোকক বিনামূলীয়াকৈ যি মাছ বিতৰণ, সেই বিতৰণৰ কাৰ্যসূচী তেওঁ হাতত লৈছে। আমি দেখুৱাইছোঁ নিউজ লাইভ দৰ্শকসকলে দেখিবলৈ পাইছে। বিগত প্ৰায় 18 বছৰ ধৰি এক ব্যতিক্ৰমী কাৰ্যত তেখেত নিমজ্জিত হৈছে। আমি পোনপটীয়াভাৱে এই মুহূৰ্তত দেখুৱাই আছোঁ। বাইদেউ, আপোনালোক ক'ৰ পৰা আহিছে? আমি শিৱনগৰ মঠঘৰি। বহুত বছৰ বহুত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে এগৰাকী ব্যক্তিৰ যি মহানুভৱতা, তেখেতে মাঘ বিহুৰ উৰুকাৰ দিনাই এক ইতিবাচক পদক্ষেপ লৈ আহিছে। এক দীঘলীয়া শাৰী, এই মুহূৰ্তত কেমেৰা পাৰ্চন বিনোদ অধিকাৰী দেখুৱাব, এক দীঘলীয়া যি শাৰী, সেই শাৰীৰ মাজত এইসকল লোকে থিয় হৈছে আৰু বিনামূলীয়াকৈ যি মাছ তেওঁলোকে নিয়াৰ বাবে ইয়াত আহিছে। এটা উৰুকাৰ দিনা ভাল লগা দৃশ্য আমি দেখিছোঁ আপোনাৰ পদূলিত, এইদৰে শতাধিক ৰাইজ আহিছে। মই প্ৰথমতে আপোনালোকৰ জৰিয়তে সম অসমবাসীকে মই ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ নিউজ লাইভৰ আমাৰ শ্ৰোতা দৰ্শক আৰু সকলো আমাৰ কৰ্মকৰ্তাসকলকো মই ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। মই 18 বছৰ ধৰি এই এটা আমাৰ মহান কাম এটা কৰি আহিছোঁ। গতিকে এই 18 বছৰ মোৰ কোনো স্বাৰ্থজড়িত কোনো কথা নাই। মই বিহুৰ দিনাখন, মাঘ বিহুৰ দিনাখন সকলো ৰাইজকে, আমাৰ যিখিনি আমাৰ এই অঞ্চলৰ যিখিনি আৰ্থিকভাৱে টনকিয়াল নহয় আৰু যিখিনি মোৰ সহযোগী, যিবিলাক আনকি তেওঁলোকে আমাৰ মোৰ লগত সহায় সহযোগ কৰিব আহিছে, তেওঁলোকে ইয়াতে আহে, এটা পদধূলি দিয়ে আৰু আমি বিহুৰ দিনাখন আমি সকলোৱে লগ হৈ এটা মাছ দিয়াৰ কথা আমি 18 বছৰ ধৰি কৰি আহিছোঁ আৰু এইটো মই আশা ৰাখিছোঁ আমি যিখিনিখিনিলৈ পাৰোঁ সেইখিনি কৰি থাকিম। আৰু এই কামটো কৰি মই সঁচাই নিজৰে বৰ এটা গৌৰৱ অনুভৱ কৰোঁ আৰু মোৰ সকলো যে মোৰ এই ঘৰত পদধূলি দিব আহে, এজন সামাজিক কৰ্মী হিচাপত, এজন সাধাৰণ ব্যক্তি হিচাপত, সেইকাৰণে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই এইটো সকলো ৰাইজৰ প্ৰতি চিৰ কৃতজ্ঞ, সকলো সাংবাদিকৰ প্ৰতিও চিৰ কৃতজ্ঞ আৰু মই অসমবাসী ৰাইজৰ প্ৰতিও কৃতজ্ঞ। আৰু এইখিনি কাম মই কৰি মোৰ যিহেতু আত্মা যিটো সন্তুষ্ট লাভ কৰে, এনেকুৱা উদাহৰণ যদি হয় সকলোতে, তেতিয়াহ'লে আমাৰ অসমৰ ৰাইজ আমাৰ ভোগালী বিহুৰ দিনাখনত অন্তত বহুতভাৱে অলপ লাভৱান হ'ব, এইটোৱে মোৰ আশা। আমাৰ ইয়াতে যিমান মানুহ আহে আমি সকলোকে মাছ দিয়াৰ ব্যৱস্থা কৰিছোঁ। এতিয়ালৈ আমাৰ 1200 মানুহৰ আমি মেনেজমেণ্ট কৰিছোঁ আৰু তাৰপিছতো যদি কোনোবা আহে তেতিয়াহ'লে আমি দি থাকোঁ। আমি যি মানে আৰু আমি প্ৰত্যেকজনকে এটা এটা মাছ দিওঁ, কিছুমানে দুটা তিনিটা লৈ যায়, আৰু এটা ঘৰতে 4-5টা মানুহ আহে, অসুবিধা হয়, তথাপি উপায় নাই আৰু। আমি সেনেকুৱা চিনাকিও নহয়, মই মানুহবিলাক চিনিও নাপাওঁ, মই চিনি পাওঁ বা সেনেকুৱা স্পেচিয়েল মানুহ মোৰ, তাত কোনো স্পেচিয়েল গেষ্ট হিচাপে মাছ দিয়াৰ কোনো কথা নাই। আৰ্থিকভাৱে যি আহে যে আৰু আৰ্থিকভাৱে টনকিয়াল নহয় গমেই পায় আৰু মাছ এটা আহিছে। কিছুমানতো মোৰ লগৰবিলাক আছে, এইবিলাক মাছ নিব নাহে, তেখেতৰ মাছ প্ৰতি মোৰ লগত সহযোগ কৰিবও আহে। গতিকে এই পৰ্বটো সঁচাই ভাল পৰ্ব হিচাপে ভাবোঁ আৰু এইখিনিয়ে মোৰ মানে ভাল মানসিকভাৱে শান্তি মই লভোঁ। এইখিনিয়ে মুহূৰ্তত দেখিবলৈ পাইছে মঠঘৰীয়াৰ সোমেন্দ্ৰনাথ ডেকা নামৰ এইগৰাকী ব্যক্তিয়ে এক ব্যতিক্ৰমী পদক্ষেপ তেখেতে হাতত লৈছে আৰু এইদৰে যিসকল অঞ্চলবাসী দুখীয়া লোক আছে মহিলাসকলৰ মাজত, এইদৰে একোটাকৈ বিনামূলীয়াকৈ যি মাছ, সেই মাছ তেখেতে বিতৰণ কৰিছে।